এই ভণ্ড কৃষক নেতা অখিল গগৈ যি মাধমাৰ মাৰিলে কৃষক ৰাইজক, যি যি ৰাম ঠগন দিলে, ৰাম ঠগন মানে একদম ৰাম ঠগনতকৈ ৰাম ঠগন কৃষক ৰাইজক দিলে, সেই অখিল গগৈ নিজৰ নামত সেই আন্দোলনটো দেখুৱাই 22 বিঘা মাটি কাজিৰঙা অৰ্কিড পাৰ্কত নামত লৈ ল'লে। আৰু তাকো এইটো বেআইনীভাৱে সেই সময়ত আল আজহাৰ আলী নামৰ মুখ্যমন্ত্ৰীজনে ভূমি উপদেষ্টা সমিতিৰ বৈঠক নকৰি জিলা উপায়ুক্তৰ স্বাক্ষৰ নোহোৱাকৈ কোনো এজন মন্ত্ৰী সেই সময়ত পূৰ্ব মুখ্যমন্ত্ৰী প্ৰয়াত তৰুণ গগৈ ডাঙৰীয়া ঘনিষ্ঠৰ নিৰ্দেশমৰ্মে পোনপটীয়াভাৱে মাটি দিছিল। এই মাটি উচ্ছেদ কৰিব লাগে অৰ্কিড পাৰ্ক, আৰু অৰ্কিড পাৰ্ক টি ক্লাছ নামৰ যিটো আছে ইয়াত সংৰক্ষণ, এই টি ক্লাছৰ নামত মাটি অৰ্পণ কৰি অসমৰ দুখীয়া বহু এনে দৰিদ্ৰ ব্ৰহ্মপুত্ৰ কবলত পৰি হওক বা বিভিন্ন কাৰণত তেওঁলোকক আজি আজি গৃহহীন ভূমি নাশ হৈ আছে, তেওঁলোকক এই মাটি অৰ্পণ কৰিবৰ কাৰণে আপোনাক আহ্বান জনালোঁ। আৰু এই আহ্বান অকল মোৰ নহয়, এই আহ্বান অসমৰ সেই দুখীয়া দৰিদ্ৰ আজি ভূমিহীন গৃহহীন হয় আপোনাক আহ্বান জনাইছোঁ, এই মাটি তেওঁলোকক প্ৰদান কৰিব লাগে। এয়া 2016 চনত দিছিল, আৰু সেই সময়ত চৰকাৰী অনুমোদন সাপেক্ষে কম বেছি ভাৱে সংবাদ মাধ্যমতো তেনেধৰণৰ বাতৰি পোহৰলৈ অহা নাছিল। সেই সময়ত হয়তো বিভিন্ন ধৰণৰ দৃষ্টিগোচৰ হোৱা নাছিল, কিন্তু যেতিয়া লাহে লাহে আমি 2019-20 চনৰ পৰা এই মাটিৰ সন্দৰ্ভত আমি মাত মাতি আহিছিলোঁ, 2021 চনত এই দুবছৰ হৈছে এই চৰকাৰ হোৱা, মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ নেতৃত্বত, কিন্তু এই বিষয়টো পোহৰলৈ অহা নাছিল।